قلبي امي انا شو مهم اصرت كنري مو Hello guys, apnalokok sokoluke mur an eta vlog loi swagatam janaisu ar aji vlog tu ekebare rati pasat korilu habilu aji apnalokok ekebare rati por por dekham ki koru ki no koru hui uthilu hui uthar bisad just uthisu uthi aji joldiye mitu ulai gol hi ulai joar pisat itia aji kaam ase aru khoror so korim aru raya hui ase tak dekhai sob apnalokok janu apnalake tak swar kar ekebare rokhi thake তারে আগতে মোৰ কাম কি কি হল দেখাই আছো ৰাতিপুৱা উঠি কাপোৰ ধুই এনেকে মেলি দিলো তাৰ পিছত এইপিনে মই লৈছো মোৰ জিৰা পানী আপোনালোকেতো জানে মই জিৰা পানী খাওঁ ৰাতিপুৱা সো ইয়াতে মোৰ জিৰা পানী মই খালো অকণমান আৰু এইপিনে ধুই আছো ৰায়াৰ কাপোৰ অলপ কাপোৰ ওলাইছিলে সো সেইখিনি তোলো আৰু ইয়াতে আছে তেতিয়ালৈ ৰায়া শুই থাকে এইখিনি সময়ত মই কিবা কৰি যাব পাৰিম চ' মই কৰোঁ ব্ৰেকফাষ্ট মই ব্ৰেকফাষ্টটো কৰা নাই মিতুও খাই গ'ল বিৰিয়ানী সেইটো জানে মই যোৱাকালি বনাইছিলোঁ বিৰিয়ানী আৰু এইখিনি আছে বিৰিয়ানী সি খাই গ'ল ইয়াতে বনাম মই টেকেলি পিঠা আপোনালোকেতো জানে ঘৰৰ পৰা মোক আমাৰ পঠাই দিছিল চাউলৰ গুড়ি আপোনালোকে যদি মোক আগৰ পৰা ফ'ল' কৰি আছে তেতিয়াহ'লে এটা বস্তু দেখিছে মোৰ ব্লগত এই লাড়ুটো এতিয়া মই এই লাড়ু খাম এটা দেখিছেনে এটা অলৰেডি খতম হৈ গৈছে কণ্টেইনাৰ আৰু এইটো ষ্টাৰ্ট দিম আজিৰ পৰা আজি মই ভাবিছোঁ ছেল্ফ কেয়াৰ কৰিম যিহেতু অলপ টাইম পাইছোঁ ৰায়া হৈ আছে ইয়াতে মই ৱেক্সটো মেল্ট হ'ব দিছোঁ কিচেন চাফা একেবাৰে টিপ টপ মিতু আহি গ'ল এয়া মিতু আহি গ'ল গাখীৰ বইল দিছা শুনানা মোক হেৰি হ'ব নিবা য়োগা কৰা মেটখন ভাবিছোঁ য়োগা এতিয়া ভাবিছোঁ লাহে লাহে য়োগা ষ্টাৰ্ট দিম মানে মোৰতো এতিয়া 4 মান্থ হ'বয়ে আৰু আফটাৰ চি ছেকশ্যন কিছুমান টিপছ আছে আচলতে ফ'ল' কৰিব লাগে চ' য়োগাটো বাকী আছিল আৰু বাকী কিছুমান কৰিব পৰা নাই মই যেনেকৈ কৈছিলে ডক্টৰে অলপ খোজকাঢ়িব দিছিলে 1/2 ঘণ্টামান কিন্তু এতিয়া ৰায়াক লৈ পিনে মই এইটো নোৱাৰোঁ চ' সেইটো বাৰু পেণ্ডিং হৈ আছে কিন্তু মই লাহে লাহে চব ষ্টাৰ্ট দিম কাৰণ আগতে মোৰ এটা ডেইলি ৰুটিন আছিল মই ডেইলি 10,000 ষ্টেপছ ডেইলি কৰিছিলোঁ কিন্তু এতিয়া বাচ্চা হোৱাৰ পিছতো নোৱাৰোঁ এয়া দেখিছেনে ৰায়া কি ধুনীয়াকৈ চাই আছে মোক মানুহ আছে চাই আছিলে মই যে ব্লগিং কৰি আছোঁ তুমিওতো ব্লগাৰে হ'বা ন তুমিওতো ব্লগাৰে হ'বা এইটো কাৰণে শিকি আছা মোৰ পৰা তুমি কান্দিলে মই কিন্তু ইয়াতে দেখাই দিম তুমি কান্দিলে কেমেৰাত দেখাই দিম কান্দ বন্ধ কৰি থবা কিন্তু কান্দ বন্ধ কৰি থবা কিন্তু নাকান্দো বুলি কোৱা এয়া কি ওলাইছে তোমাৰ মুখেৰে কি ওলাইছে দুগুণ তোমাৰ মুখেৰে কি ওলাইছে এইবোৰ কি ওলাইছে কি ওলাইছে ইমান ভাল লাগে তোমাৰ কেমেৰা ইমান ভাল লাগে নেকি ইমান ভাল লাগে কেমেৰা পাতি নালাগে এইখন কি হৈ যাব গম পাইছানে তোমাৰ মামা যে য়োগা ষ্টাৰ্ট দিব তুমিও কৰিবা নেকি মোৰ লগত য়োগা তুমি ইণ্টাৰেষ্টেড নেকি য়োগা কৰিবলৈ মোৰ লগত তুমিও ঠিক আছে মোৰ লগত একেলগে আহি যাবা দে বাবা তুমিও আহি যাবা দে কি কৰি আছা হৈছে আৰু চাফাইটো আছিল বাবা মোক অকণমান বুকুৰ মাজত ল'বা নেকি মোৰ গাটো বেয়া ল'বা নেকি গাই চাব হা তাই মোক ইমান ধুনীয়াকৈ বুকুত ল'ব ল'বা নেকি মোৰ গাটো বেয়া কি প্লিজ
দেখিছেনে গাইজ, দেখিছেনে গাইজ, কৈছিলো নহয়, দেখিছে কেনেকে ধৰিছে, ইমান শান্তি পায়, ইমান শান্তি পায়। অ সার্ফ কৰ্টম তোমাক ক'ব পাহৰিছো, সৰি, কালি মনত কৰি দিম, পাক্কা। কাপোৰখিনি ৰাতিপুৱা ধুই দিম। জীৱন ইপিনে আহাচোন, চোৱা চোৱা, এই মোক ইমান ধুনীয়াকে বুকুত লৈ আছে, মই ক'ত মৰি যাওঁ, মোক ধৰি আছে, মোক নোলোৱা, পাপা মই তোমাকো বুকুত ল'ম, এনেকে তোমাকো বুকুত ল'ম, মই যে তোমাকে বেছি ভাল পাওঁ, তোমাকে বেছি ভাল পাওঁ। এয়া গাইজ, ৰায়া আছে ষ্ট্ৰলাৰত আৰু মই আছো এইপিনে আপোনালোকৰ কাৰণে ব্লগ এডিট কৰি, আৰু এইপিনে মিতু আছে বাচন ধুই। কোন আহিছে গাইজ, বহুত দিনৰ বাদ মামুক দেখা, কোনে ধুব আগতে বাহিৰৰ পৰা আহি, গাইজ এনেকুৱা হয় বাহিৰৰ পৰা আহি ধৈৰ্য নাই মানে, লগে লগে অধৈৰ্য মানুহ, হাত চাত ধোৱা ধুই কাৰোবাৰ নাই, ৰায়া তুমিতো কাপোৰ খাই আছা, তাই কাপোৰ খোৱাত ব্যস্ত, মামুক আৰু ক'ত, হ'ব জেকেটটোতো ধূলা থাকিবই ন, এনেকুৱা ৱেডাৰত যাইছো আৰু কিন্তু গাইজ আপোনালোকে জানে ন, এতিয়া ককাইদেউ আহিছে যিহেতু, মই পুৰা তাৰ লগত তাৰমানে আঠা খাই থাকিব লাগিব, কাৰণ বিশ্বাস নাই, কিয় বিশ্বাস নাই মই কৈ আছো, এয়া দেখিছেনে আজি ভাগ্য ভাল, চাবা কিন্তু যদি দাড়ি লাগিব লাগে তোমাৰ দাড়ি চাড়ি লাগিছে, কোন সঁচা কৰি দাড়ি লাগে তোমাৰ দাড়িখিনি বহুত চোৱা লাগিল হয় গাইজ, মই এই হাতখন যদি নিদিলো লাগিল হয়, তাৰ দাড়িখিনি পুৰা এনেকে কোনোবা থাকে নে, মই এনেকে আছো, তাইও পুৰা এনজয় কৰিছে, মই ব্লগ পিছত কৰিম, কাৰণ যদি ব্লগত লাগি থাকো ই আজি গাড়ীখন কিবা কৰি যাব, আৰু আৰু চকুৰ পানী বহি থৈছে, কিবা খাবা নেকি, তাইৰ পানী মুখেৰে কোনোবা কিবা খোৱাৰ পিছত গাইজ, ৰায়া মামুক চিনি পোৱা নাছিল আজি, সেনেকুৱা হবই গাইজ, দহদিন পোন্ধৰ দিন পিছত আহিছে, মোক চিনি নাপাওঁ নেকি, এইটো মোক আজি মোক আপোনাৰ পুৰা কালাৰিঙত দেখিছে, এইটো কি সৰু মানুহে, এই মানুহটো ক'ত, টাটা মামু, সে আল্লাহ হাফিজ, মামু সে আল্লাহ হাফিজ, মামু আল্লাহ হাফিজ, আল্লাহ হাফিজ, আল্লাহ হাফিজ, মামু আমি যাও, টাটা মামু আমি যাও।
So guys, আজি ব্লগটো ইয়াতে খতম কৰিম আশা কৰিছো আপোনালোকে এই ব্লগটো চাই ভাল পাইছে আৰু আজি ব্লগটো খতম কৰাৰ আগতে মই এজনী সাবস্ক্রাইবাৰৰ নাম লম তাই নাম হৈছে সায়নিকা দেৱী হাই সায়নিকা হেল্লো সো আজি লাহিছো বাই